Down.
বহুত ধুনীয়া দেই, মানে অনিন্দ সুন্দৰ। আপুনি বজাওঁতে একদম মানে একদম কি লাগি গৈছে নহয়, ভাল লাগিছে না? আপোনাৰ আপোনাৰ ভাল লাগিছে, ভাল লাগিছে না? মাজনী কি নাম তোমাৰ? হয় কিমান হৈছে? ডেৰ বছৰ। নমস্কাৰ দেই, ভাল লাগিছেনে বাৰু? অৰূপ গগৈদেৱে বজাইছে, আমি কিমান দূৰৰ পৰা আহিছোঁ তেখেতক চাবৰ কাৰণে। ইমান ভাল লাগিছে, ইমান এজন গুণী মানুহ, এজন এজন পৃথিৱী বিখ্যাত ওজা হয়। দেই ধন্যবাদ জনাইছো। আপুনি আৰু ইমান ধুনীয়া তবলা বজায়, ধুনীয়া ধুনীয়া বজাইছে। আপুনি বস্তুটো কি কৰিছে? আপুনি বস্তুটো কি কৰিছে? আপুনি মেজাৰ 7 টাইমছ কাট ওয়ান্স কৰিছে, আপুনি 7 বাৰ উঠিব, এবাৰে কাটিব কিন্তু। আপুনি বাৰী তন্ন তন্নকৈ শিকিব বিচাৰিছে মই জানো। আপুনি ইমান ধুনীয়া তবলা বজায়, অতি মানে হৈ যাব বৰ ধুনীয়া, বহুত ধুনীয়া। এতিয়া যিখিনি বজাইছে নহয়, বহুত ধুনীয়া বজাইছে, কোনো বহুত ধুনীয়া বজাইছে। আৰু আপুনি ফ'কাছটো আপোনাৰ এটা, আপুনি এটা গ'ল লৈ আপুনি বজাব নহয়, আপুনি অতি সোনকালে এচিভ কৰিব। আপোনাৰ এইম আছে, গ'ল আছে, এচিভ কৰিব।
I'm not sure if you're a good person. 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 I'